2021 বৰ্ষৰ ৰাজ্যিক কৃতি শিক্ষকৰ বঁটাপ্ৰাপ্ত প্ৰধান শিক্ষক সতীশ চুতীয়ালৈ চুতীয়া যুৱ সন্মিলন অসমৰ তৰফৰ পৰা সম্বৰ্ধনা। আমি জনাই আছো এনিটাইম 24 প্ৰত্যেকগৰাকী দৰ্শকক এক বিশেষ খবৰ। অসম চৰকাৰে আগবঢ়োৱা 2021 বৰ্ষৰ ৰাজ্যিক কৃতি শিক্ষকৰ বঁটাপ্ৰাপ্ত ডিব্ৰুগড় জিলাৰ বামুনবাৰী উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক সতীশ চুতীয়ালৈ চুতীয়া যুৱ সন্মিলন অসমৰ তৰফৰ পৰা সভাপতি সীমান্ত শইকীয়া, মুখ্য সাংগঠনিক সম্পাদক মনোজ চুতীয়াৰ লগতে চৰাইদেউ জিলা সমিতিৰ সভাপতি হীৰক জ্যোতি নেওগ, ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক ভাস্কৰজিৎ চুতীয়া, সাংগঠনিক সম্পাদক অনৰজ্যোতি চুতীয়া তথা মৰাণ আঞ্চলিক সমিতিৰ সম্পাদক কল্যাণ হাজৰিকাৰ তৰফৰ পৰা মৰাণ জ্যোতিপুৰস্থিত নিজা বাসগৃহত গৈ সৌজন্যমূলক সাক্ষাৎ আৰু সম্বৰ্ধনা জনায়। ছাত্ৰ-ছাত্ৰীৰ উজ্জ্বল ভৱিষ্যতৰ বাবে ইতিহাস স্বীকাৰ কৰিছো, তাৰে ফলশ্ৰুতিত হয়তো অসম চৰকাৰৰ শিক্ষা বিভাগে কৃতি শিক্ষকৰ বঁটাৰে সন্মানিত কৰিছে, আৰু সেই আপাহতে আপোনালোকেও মোৰ অতিকৈ জ্ঞাতীসকলে, আত্মীয়সকলে আহি আজি এনেদৰে সম্বৰ্ধনা জ্ঞাপন কৰিছে, তাৰ বাবে মই অতিশয় উল্লাসিত হৈছোঁ। শিক্ষাই এটা জাতি নিৰ্মাণ কৰে, শিক্ষাই ছাত্ৰ ছাত্ৰীক এটা নতুন দিশ উন্মোচন কৰি দিয়ে, ছাত্ৰ ছাত্ৰীয়ে নিজৰ ভৱিষ্যতৰ ভেটি গঢ়িবলৈ অনুপ্ৰেৰণা পায়। সেয়েহে শিক্ষকসকলক কোৱা হয় জাতি নিৰ্মাতা। আমি এই সুদীৰ্ঘ কালত জাতি নিৰ্মাণৰ কামত কিমান সফল হৈছো সেয়া আপোনালোকৰ বিচাৰ্য বিষয়। নিউজ ডেস্ক ৰিপৰ্ট এনি টাইম 24।